হয় চাওক, নিশ্চিতভাৱে গুঞ্জন। আচলতে যি ঘটনা ঘটনা 22 নৱেম্বৰৰ ঘটনা আছিল, 22 নৱেম্বৰত বৰপেটাৰ আয়ুক্ত ৰোহন কুমাৰ ঝাই এক নিৰ্দেশনা দিছিল বৰপেটা জিলা পৰিষদৰ যি মুখ্য কাৰ্যবাহী বিষয়া আছে অৰূপ পাঠক, তেখেতক এক নিৰ্দেশনা দিছিল, এক বদলিৰ নিৰ্দেশনা দিছিল। তেওঁলোকৰ যি অফিচৰ সহকাৰী অভিযন্তা আছে, অভিযন্তা দিলীপ কলিতাক বদলিৰ নিৰ্দেশ দিছিল। আৰু এই বদলিৰ নিৰ্দেশ 29 তাৰিখলৈ যেতিয়া বদলি কৰা হোৱা নাছিল, মুখ্য কাৰ্যবাহী বিষয়াগৰাকীয়ে বদলি কৰা নাছিল, তাৰ বাবে এই DC অৰ্থাৎ আয়ুক্ত ৰোহন কুমাৰ ঝা ক্ষোভিত হৈছিল। ক্ষোভিত হৈ এই যি মুখ্য কাৰ্যবাহী বিষয়া অৰূপ পাঠক আছে, অৰূপ পাঠকক উপায়ুক্তৰ কাৰ্যালয়লৈ মাতি নি তেখেতক যথেষ্ট অশ্লীল গালি গালাজ পৰাৰ লগতেই তেখেতক শাৰীৰিকভাৱে অপদস্থ কৰিছিল। সেই অভিযোগ উত্থাপন কৰিছিল খোদ যি জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া অৰূপ পাঠক আছে। অৰূপ পাঠকে সেই অভিযোগ উত্থাপন কৰি সংবাদ মাধ্যমৰ আগত সকলো কথা তেখেতে বৰ্ণনা কৰিছিল, আৰু বৰ্ণনা কৰাৰ সময়তে দেখিবলৈ পোৱা গৈছিল যে তেখেতে উচুপি উঠিছিল, তেখেতে কান্দি উঠিছিল। কিয়নো এগৰাকী সমপৰ্যায়ৰ বিষয়াক যেতিয়া নিজৰ কোঠালৈ মাতি, আয়ুক্ত অফিচৰ কোঠালৈ মাতি নি তেখেতক শাৰীৰিকভাৱে অপদস্থ কৰিছিল, তেখেত আচলতে লজ্জিত হৈছিল। যি আয়ুক্ত অফিচৰ কাৰ্যালয়ৰ যি কৰ্মচাৰীসকল আছিল বা ছিকিউৰিটি গাৰ্ড আছিল, সকলোৰে সন্মুখত তেওঁক যি আচলতে অসভ্য আচৰণ কৰিছিল বা শাৰীৰিকভাৱে অপদস্থ কৰিছিল, তাৰ বাবে তেখেত যথেষ্ট আচলতে লজ্জাবোধ কৰিছিল, আৰু যাৰ বাবে তেখেতে সংবাদ মাধ্যমৰ আগত সকলো কথা তেখেতে বিৱৰি কৈছিল, উচুপি উঠিছিল। তাৰপিছতে সমগ্ৰ ঘটনা এই যি জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া অৰূপ পাঠক আছে, অৰূপ পাঠকে তেওঁ যি আচলতে তেওঁলোকৰ বিভাগ আছে বা প্ৰিন্সিপাল ছেক্ৰেটাৰী আছে তেওঁলোকক ওপৰত তেওঁলোকক জনাইছিল, আনকি যি আচলতে ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীকো তেখেতে অৱগত কৰা বুলি আমাক জানিবলৈ দিছিল। আৰু সমগ্ৰ ঘটনা যি আচলতে তদন্ত কৰিছিল যি মুখ্য সচিব আছে, অতিৰিক্ত মুখ্য সচিব মুকেশ চাহুৱে সমগ্ৰ ঘটনাত তদন্ত কৰি আজি এক যি আমি তথ্য লাভ কৰিছোঁ, তেখেতক যি আয়ুক্তগৰাকী আছে, আয়ুক্তগৰাকীক আচলতে তেখেতক চকচ কৰা বুলি আমি জানিব পাৰিছোঁ। আনহাতে যিগৰাকী বিষয়া এই জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া তেখেতক বদলিৰ নিৰ্দেশ দিয়া বুলি আমি জানিব পাৰিছোঁ এই মুহূৰ্তত। কিন্তু আচলতে ঘটনা যিয়েই নহওক, ক'ব লাগিব যে এগৰাকী জিলা পৰিষদৰ অভিযন্তাক বদলিৰ নিৰ্দেশৰ বাবে এই সমগ্ৰ ঘটনা আচলতে সংঘটিত হৈছিল। এটা সৰু ঘটনা বুলি ক'ব লাগিব, কিয়নো যি জিলা কাৰ্যবাহী বিষয়াগৰাকী আছে অৰূপ পাঠকে জানিবলৈ দিয়া মতে 22 তাৰিখে এটা তেখেতক নিৰ্দেশনা দিছিল যে তেখেতৰ এগৰাকী যি অভিযন্তা আছে দিলীপ কলিতা তেখেতক বদলি কৰিব লাগে, আৰু 22 তাৰিখৰ নিৰ্দেশনাটো 29 তাৰিখলৈ বদলিকৰণ কৰিব পৰা নাছিল। তাৰ কাৰণ আছিল তেখেত যিগৰাকী বিষয়া আছিল, মুখ্য কাৰ্যবাহী বিষয়া, তেখেত ছুটীত আছিল। আনহাতে যদি চাব যায়, যিগৰাকীক আয়ুক্তগৰাকীয়ে চাৰ্জ দিব দিছিল, সেই উপযুক্ত পোষ্টত আন এগৰাকী বিষয়া ধ্ৰুৱজ্যোতি নাথক চাৰ্জ দিব দিছিল। সেই ধ্ৰুৱজ্যোতি নাথো আচলতে শাৰীৰিক অসুস্থতাৰ বাবে 2 দিন ছুটীত আছিল, যাৰ বাবে মুখ্য কাৰ্যবাহী বিষয়াগৰাকীয়ে চাৰ্জ দিব পৰা নাছিল। আৰু চাৰ্জ দিব নোৱাৰাৰ বাবে 29 তাৰিখ হোৱাৰ বাবে এসপ্তাহ হৈ যোৱাৰ পিছতো চাৰ্জ হেণ্ডঅভাৰ নকৰাৰ বাবে আচলতে আয়ুক্তগৰাকী ক্ষোভিত হৈ এই আচলতে দুৰ্ব্যৱহাৰ কৰা বা যি শাৰীৰিকভাৱে অপদস্থ কৰাৰ অভিযোগ উত্থাপন কৰিছিল এইগৰাকী মুখ্য কাৰ্যবাহী বিষয়া। আৰু সমগ্ৰ ঘটনা এতিয়া যি আচলতে তদন্ত হোৱাৰ পিছত অতিৰিক্ত মুখ্য সচিবে আজি এই নিৰ্দেশনা জাৰি কৰে, তেখেতক যি আচলতে বৰপেটা জিলাৰ আয়ুক্ত আছে ৰোহন কুমাৰ ঝাক ইতিমধ্যে চকচ জাৰি কৰিছে, আৰু ৰোহন কুমাৰ ঝাই আচলতে চকচৰ উত্তৰ দিব লাগিব কিহৰ কাৰণে এই ঘটনা সংঘটিত হ'বলৈ পালে বা কিয় তেখেতক শাৰীৰিকভাৱে অপদস্থ কৰিব লগা হ'ল, এই সমগ্ৰ ঘটনাৰ বাবে তেখেতক চকচ কৰা হৈছে। আৰু আয়ুক্তগৰাকীয়ে চকচ কৰাৰ পিছত চকচৰ কি ৰিপ্লাই দিয়ে সেয়া কিন্তু লক্ষণীয় হ'ব, চকচৰ পিছত তেখেতে কি ৰিপ্লাই দিয়ে, কিয় এনেকুৱা আচলতে সমপৰ্যায়ৰ বিষয়া এগৰাকীক এনেকুৱা আচলতে আচৰণ কৰিব লগা হ'ল, চকচৰ যি তেওঁ ৰিপ্লাই দিয়াৰ পিছত সমগ্ৰ আচলতে তথ্য পোহৰলৈ আহিব। কিন্তু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে বৰপেটা জিলা আচলতে জিলাখনৰ 2 আচলতে মুখ্য অফিচ বুলি ক'ব লাগিব, এক আয়ুক্ত অফিচ, আনহাতে যদি চাব যায় জিলা পৰিষদৰ যি আচলতে মুখ্য কাৰ্যবাহী বিষয়া সমপৰ্যায়ৰ বিষয়াগৰাকীক আচলতে এনেদৰে অপদস্থ কৰাৰ বাবে বা শাৰীৰিকভাৱে অপদস্থ কৰাৰ বাবে আচলতে এই আয়ুক্ত ৰোহন কুমাৰ ঝাৰ বিৰুদ্ধে এনেদৰে মুখ্য আয়ুক্ত সচিবগৰাকী সৰব হৈ তেখেতক চকচ জাৰি কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে। গুঞ্জন, ধন্যবাদ জ্ঞাপন কৰিছোঁ বিক্ৰম। আৰু বিক্ৰমে সবিশেষ জনালে, আৰু লগতে আমি দৰ্শকসকলকো বিষয়টো অৱগত কৰিছিলোঁ যে বৰপেটা জিলা আয়ুক্তৰ বিৰুদ্ধে যি গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল জিলা পৰিষদৰ চিইঅ'ই অভিযোগ কৰিছিল যে তেওঁক অপদস্থ কৰা হৈছে, জিলা আয়ুক্তৰ কাৰ্যালয়ত জিলা আয়ুক্তগৰাকীয়ে তেওঁক অপদস্থ কৰিছে, আৰু এই অভিযোগৰ পাছতে
প্রতিক্রিয়ার সৃষ্টি হয়েছিল আর অবশেষত তদন্ত কমিটি গঠন করা হয়েছিল অতিরিক্ত মুখ্য সচিবর নেতৃত্বত। আর অতিরিক্ত মুখ্য সচিবর তদন্তর পাছতে এই ব্যবস্থা রাজ্য সরকারে গ্রহণ করেছে। বরপেটার জিলা আয়ুক্তক কারণ দর্শোৱাৰ জাননী লগতে জিলা পরিষদর সিইও গৰাকীক বদলি করা হয়েছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।